Hello friends, swagatam sunaisu mur channelti loi. Swabhiman dharabahikkhonot aradhya nathakar babe ekebare dharabahikkhon sai uka uka lagisil nahoyne aru bortoman aradhya punor uboti ahar babe hoytu sokolore monbur anandito hoise. Sokolore monot prashno hoisil je aradhya asolote ki hol kiyo dharabahikkhonot aradhyak dekha pua jua nasil. Swabhiman dharabahikkhonot kahanitu enuka asil niki aradhya hothate nuhua huatu ने होसा को यार थर गिबा होइसिल सो जाने बोले अपन लोगे वीडियो तो साइट हकोग जोड़ी तो लोगे सैनल तो सब्सक्राइब करा नहीं एनु तेरे नोटिफिकेशन बुर पाई थी कि बोर बाबे अपन लोगे सैनल तो सब्सक्राइब करी लो सो आहो गिते वीडियो तो आरंभ करो বন্ধু বান্ধবী সকল আসলতে স্বাভিমান ধারাবাহিকখনৰ কাহিনীটো এনেকুৱা নাছিল যে আৰাধ্যা হঠাৎ নোহোৱা হৈ যাব কিন্তু কথাটো এনেকুৱা হল যে আৰাধ্যা উৰফে বৰহৰাণী বিষয়াই আক্ৰান্ত হৈছিল কোভিড-19ত আৰু সেইবাবে শ্বুটিংত আহিব পৰা নাছিল তেখেতে কোভিড-19ত আক্ৰান্ত নোহোৱাৰ আগলৈকে যিখিনি শ্বুটিং হৈ গৈছিল সেইখিনি শ্বুটিং দেখুৱাৰ পিছত নতুনকৈ শ্বুটিং আৰম্ভ হোৱা নাছিল বৰহৰাণী বিষয়াৰ সৈতে সেয়েহে ধারাবাহিকখনৰ কাহিনীটোকে সলাই দিব লগা হল আৰু সেইবাবে স্বাভিমান ধাৰাবাহিকখনত আপোনালোকে আৰাধ্যাক বহুদিন দেখা নাছিল আৰু বৰ্তমান তেখেত সম্পূৰ্ণৰূপে সুস্থ হৈছে আৰু পুনৰ শ্বুটিংলৈ উভতি আহিছে আৰু সেইবাবে আপোনালোকে স্বাভিমানত আৰাধ্যাক পুনৰ দেখিবলৈ পাইছে সো বৰ্তমান আপোনালোকে স্বাভিমান চাই কেনেকুৱা পাই আছে কমেণ্ট কৰি জনাব নাপাহৰিব আশা কৰোঁ আগলৈ এই ধাৰাবাহিকখনে আপোনালোক সকলোকে মনোৰঞ্জন যাতে দি যায় সো ভিডিওটো ইমানে আছিল যদি ভাল পালে লাইক শেয়ার আৰু কমেন্ট কৰি জনাব নাপাহৰিব যদি এতিয়ালৈকে চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহলে সাবস্ক্রাইব কৰো বেল নটিফিকেশনটো অন ৰাখিব সো আকৌ এটি নতুন ভিডিও লগ পাম এতিয়ালৈ বাই বাই ফ্ৰেণ্ডছ